দেশত তীব্ৰগতিত বৃদ্ধি পাবলৈ ধৰিছে পেট্ৰল, ডিজেল আৰু ৰন্ধন গেছৰ মূল্য। অত্যাৱশ্যকীয় ইন্ধনৰ মূল্যবৃদ্ধিয়ে বাৰুকৈয়ে জোৰদাৰ কৰিছে দেশৰ জনসাধাৰণক। পেট্ৰল, ডিজেলৰ আকাশলংঘী মূল্যবৃদ্ধিৰ বাবে এতিয়া চিন্তাত পৰিছে মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত জনতা। ইন্ধনৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে দেশৰ প্ৰান্তে প্ৰান্তে সাব্যস্ত কৰা হৈছে প্ৰতিবাদ। কিন্তু প্ৰশ্ন হয়, আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ দাম স্বাভাৱিক অৱস্থাত থকাৰ পাছতো দেশত কিয় বৃদ্ধি হৈ আছে পেট্ৰল, ডিজেলৰ মূল্য? দেশৰ অস্বাভাৱিক পেট্ৰল, ডিজেলৰ মূল্যবৃদ্ধিৰ আঁৰত আছে পেট্ৰলজাত সামগ্ৰীৰ ওপৰত কেন্দ্ৰীয় চৰকাৰৰ কৰ। 2014-15 বৰ্ষৰ পৰা 2020-21 বৰ্ষৰ ভিতৰত চৰকাৰে ইতিমধ্যে পেট্ৰল আৰু ডিজেলৰ ওপৰত আৰোপিত ৰাজহুৱা আবকাৰী শুল্কৰ জৰিয়তে 14.4 লাখ কোটি টকা উপাৰ্জন কৰিছে। বিত্ত ৰাজ্যিক মন্ত্ৰী পংকজ চৌধুৰীয়ে ৰাজ্যসভাত উল্লেখ কৰিছে যে ব্ৰেণ্ডবিহীন পেট্ৰলৰ ওপৰত আৰোপিত কেন্দ্ৰীয় আবকাৰী শুল্ক প্ৰতি লিটাৰত 32.90 টকা আৰু ব্ৰেণ্ডবিহীন ডিজেলৰ ওপৰত আৰোপিত কেন্দ্ৰীয় আবকাৰী শুল্ক প্ৰতি লিটাৰত 31.80 টকা। 19 জুলাইত কেন্দ্ৰীয় চৰকাৰে ৰাজহুৱা কৰিছিল যে 2020-21 বিত্তীয় বৰ্ষত পেট্ৰল আৰু ডিজেলৰ ওপৰত আৰোপিত কেন্দ্ৰীয় আবকাৰী শুল্কৰ জৰিয়তে ৰাজহ সংগ্ৰহ 88% বৃদ্ধি হৈ 3.35 লাখ কোটি টকালৈ বৃদ্ধি পাইছে। পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে লোকসভাত দাঙি ধৰিছে যে 2020-21 বিত্তীয় বৰ্ষত পেট্ৰল আৰু ডিজেলৰ ওপৰত আৰোপিত আবকাৰী শুল্কৰ পৰিমাণ বিগত বৰ্ষৰ 1.78 লাখ কোটি টকাৰ পৰা 3.35 লাখ কোটি টকালৈ বৃদ্ধি পাইছে। আনহাতে 2018-19 বৰ্ষত পেট্ৰল আৰু ডিজেলৰ ওপৰত আৰোপিত আবকাৰী শুল্কৰ জৰিয়তে ৰাজহ সংগ্ৰহ 2.13 লাখ কোটি টকালৈ বৃদ্ধি পাইছে। পৰিণতিত চলিত বিত্তীয় বৰ্ষত পেট্ৰলৰ মূল্য 39 বাৰ, ডিজেলৰ মূল্য 37 বাৰ বৃদ্ধি কৰা হৈছে। চৰকাৰে সংগ্ৰহ কৰা ৰাজহেৰে এখন দেশ চলে, কিন্তু জনসাধাৰণক মাধুমাৰ সোধাই ৰাজহ সংগ্ৰহ কৰাটো কিমান বেছি যুক্তিকৰ সেয়াও এটা ডাঙৰ প্ৰশ্ন। পেট্ৰল, ডিজেলৰ মূল্যবৃদ্ধিয়ে এতিয়া প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে প্ৰভাৱ পেলাইছে প্ৰতিটো সামগ্ৰীৰ মূল্য নিৰ্ধাৰণত। ক্ষতিগ্ৰস্ত হৈছে সকলো স্তৰৰ জনতা। পেট্ৰলজাত সামগ্ৰীৰ ওপৰত আৰোপিত কৰ হ্ৰাস কৰি জনতাক মূল্যবৃদ্ধিৰ কবলৰ পৰা মোদী চৰকাৰে কেতিয়া মুক্তি দিব সেয়াও এটা ডাঙৰ প্ৰশ্ন।